নমস্কাৰ, মই সঞ্জীৱে আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ। আজি আমি দেখাম এখন বনাই থকা অৱস্থাত এখন ফাৰ্ম আপোনালোকক, চাং ফাৰ্ম। ইয়াৰ খুঁটাৰ জোখ-মাখ আমি কেনেকৈ দিছোঁ, আমি কেনেকৈ বনাইছোঁ, সকলোখিনি দেখাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া আপোনালোকে বুজি পাব। তেতিয়া আপোনালোকে কাৰো পৰামৰ্শ নোহোৱাকৈ এই ভিডিঅ'টো চাই বনাব পাৰিব চাং ফাৰ্ম। আৰু যদি মোৰ ভিডিঅ'বিলাক ভাল পায়, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। যদি ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়া ধৰক আমি আৰু বেলেগ ভিডিঅ' বনাই যোৱাত আমি সহায় হয়। ঠিক আছে, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই খুঁটাটো দেখিছে, এই খুঁটাটোৰ পৰা সিটো খুঁটা আমি দিছোঁ 6 ফুটৰ মূৰে মূৰে এই খুঁটাকেইটা আমি দিছোঁ। এইটো খুঁটাৰ পৰা এইটো খুঁটা 6 ফুটৰ গ্ৰেপ দি আমি পুতিছোঁ। তাৰপিছত আহিল মাজৰ খুঁটাটো। চাওকচোন, মাজৰ খুঁটাটো দেখিছেনে? আমি 3টা মাজৰ খুঁটা দিছোঁ। এইটো খুঁটাৰ পৰা সেইটোলৈ 4 ফুট আৰু সিটোৰ পৰা সেইটোলৈ 4 ফুট দিছোঁ। তেনেকৈ আমি বনাইছোঁ। দীঘলে আমি বনাইছোঁ, দীঘলে 6 ফুটৰ মূৰে মূৰে আমি খুঁটাবিলাক দি গৈছোঁ। আৰু মাজত 4 ফুটৰ মূৰে মূৰে আমি খুঁটা দিছোঁ। মূৰে মূৰে মানে কি 3টা খুঁটা পৰিছে মাজত। আমাৰ 10 ফুটৰ এখন চাং বনাইছোঁ। তাৰপিছত আহিল বাঁহ। চাওক, আমি এডাল গোটা বাঁহে আমি দি দিছোঁ। দীঘলকৈ এডাল গোটা বাঁহে আমি খুঁটাৰ ওপৰত লগাই দিছোঁ। ধৰিব পাৰিছে? খুঁটাৰ ওপৰত আমি দীঘল বাঁহ এডালে লগাই দিছোঁ। তেনেকৈ আমি দীঘল বাঁহ এডাল লগাই দিলোঁ। তাৰপিছত আহিল চাঙিখন। আমি তাৰ ওপৰত চাঙিখন পাৰি দিলোঁ। চাঙিখন দিয়াৰ আগত আমি আৰু এডাল দিছোঁ বাৰু। এডাল চাই লওক, তলত এডাল দেখিছে, এডাল এনেকৈ বাঁহ এডাল দিছোঁ। বাঁহ এডাল দি তাৰ ওপৰতহে চাঙি দিছোঁ দেই। সেইটো চাই ল'ব আপোনালোকে। ধৰিব পাৰিছে? এই বাঁহডাল আমি কি কৰিছোঁ, এডাল বাঁহ, গোটা বাঁহ কাটি 4 পিচ কৰিছোঁ। 4 পিচেৰে আমি ইয়াত এপিচ লগাই দিছোঁ। আপোনালোকে যিমান পাৰে কমাই বাঁহ দিবলৈ চেষ্টা কৰিব দেই। আৰু বহলটো চাওক, বহলটো আমি 8 ইঞ্চিকৈ দিছোঁ। যোনটো আমি কামিৰে বনাইছোঁ চাঙিখন, এই চাঙিখনৰ বহলটো আমি 8 ইঞ্চিকৈ দিছোঁ আমি। সেইটো আপোনালোকে চাই লওক। 8 ইঞ্চিকৈ দিয়াৰ কাৰণ এইটোৱে, যাতে আমাৰ লেট্ৰিনবিলাক সোনকালে তললৈ নামি যায়। চৰাই লেট্ৰিনবিলাক যাতে সোনকালে তললৈ নামি যায়, সেইকাৰণে আমি যিমান পাৰোঁ আমি বহলকৈ দিছোঁ। আপোনালোকেও সিমান বহলকৈ দিবলৈ চেষ্টা কৰিব। খুব ঘনাই নিদিব, কাৰণ আমাৰ আগৰ যোৱা ফাৰ্মখন যোনখন বনালোঁ, আমি অকণ ঘনাই দিলোঁ, সেইবাবে লেট্ৰিনটো তাত লাগি ধৰিল। তো এইবাৰ এইটো ভুল কৰা নাই, আমি অলপ বহলকৈ দিছোঁ। আপোনালোকে ধৰিব পাৰিছে, এইটো 8 ইঞ্চিকৈ আছে। ক'ৰবাত 7 ইঞ্চি আছে, ক'ৰবাত 8 ইঞ্চি আছে, প্ৰায় 8 ইঞ্চি বুলিয়ে ধৰক। তেনেকৈ আমি দিছোঁ। আৰু এই মাজৰ বাঁহডালো মই কোৱাৰ দৰে কৰিব, যে গোটা বাঁহডাল ফালি 4 পিচ কৰি, যদি ডাঙৰ হয় 4 পিচ কৰিব, যদি অলপ সৰু হয় 3 পিচ কৰিলেও হৈ যাব। আমি তেনেকৈ 4 পিচ কৰিছোঁ। 4 পিচ কৰি এপিচ মাজত দি দিছোঁ। আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ কম বাঁহত যাতে আমাৰ কামটো হৈ যায়। আমাৰ খৰচটোও কমিব আৰু 2 নম্বৰতে আমাৰ লাভো হ'ব। যিমান বেছি বাঁহ দিব সিমানেই লেট্ৰিন লাগি যাব, আৰু যিমান লেট্ৰিন লাগিব সিমানেই পিছত আপোনাৰ প্ৰব্লেম হ'ব। তো সেইকাৰণে আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ বাঁহ কমকৈ দি আমি চাংখন বনাবৰ কাৰণে। এতিয়া আমাৰ মাজৰ ফাৰ্মখন হৈ আছে। চাংখন আমাৰ হৈ গ'ল, সম্পূৰ্ণ হোৱা নাই, বনাই আছোঁ। তো আমি ছাইডৰটো বনাম। তো আমি ছাইডৰটো কি কৰিম, সেই ছাইডটোৰ চুকৰ পৰা ইয়ালৈ হ'ব 5 ফুট। এইখিনিলৈ হ'ব, মোৰ ভৰিখনৰ ওচৰলৈকে 5 ফুট হ'ব। আৰু মাজত 2 ফুট গেপ থাকিব, এদি মানুহ অহা যোৱা কৰিম। আমি অহা যোৱা কৰিম। সেইফালে থাকিব 5 ফুট। টোটেল মোৰ ফাৰ্মখন হ'ল 24 ফুট বহলটো। তো মাজত 5 ফুট থাকিব, ছাইডত 5 ফুট, মাজত 2 ফুট গ্ৰেপ, তাৰপিছত 10 ফুট, তাত 2 ফুট গ্ৰেপ, তাত আকৌ 5 ফুট। টোটেল আমাৰ 24 ফুট কমপ্লিট হৈ যাব। তো আমি এনেকৈয়ে বনাইছোঁ। আমাৰ একচুৱেলি আমি এনেকৈ বনোৱাৰ কাৰণটো হ'ল, আমাৰ ফাৰ্মখন আগতেই বনোৱা আছিল। তো ফাৰ্মখন বেছি বহল হোৱাৰ কাৰণে মাজত আমি 10 ফুট দিব লগা হ'ল। আপোনালোকে পৰাপক্ষত 8 ফুট দিবলৈ চেষ্টা কৰিব মাজত। 8 ফুট দিলে বেছি ভাল হয়। তেতিয়া আপোনাৰ লেট্ৰিনবিলাক চাফা কৰোঁতে অলপ সুবিধা হয়। 10 ফুট দিলে অলপ বেছি বহল হৈ যায়। কিন্তু উপায় নাই, আমাৰ ফাৰ্মখন অলৰেডি বনোৱা আছে, তো মিলাব লগা হ'ল, নহ'লে বহুত জেগা থাকি যায়। তো সেইকাৰণে আমি 10 ফুটেই দিলোঁ। কিন্তু আমাৰ অলপ প্ৰব্লেম হ'ব, তথাপিও চলি যাম আৰু, উপায় নাই। আপোনালোকে চেষ্টা কৰিব মাজৰখিনি 8 ফুট, ছাইডৰটো 4 ফুট, আৰু সিফালে ছাইডৰটো 4 ফুট দিবলৈ চেষ্টা কৰিব। যদি ফাৰ্মখন বহুত বহল তেতিয়াহ'লে আৰু উপায় নাই, তেনেকৈ বনাই দিব। কিন্তু 4 ফুট, 8 ফুট আৰু সিফালে 4 ফুট হ'লে বেছি ভাল হয়।
আৰু চাওকচোন কামিটো দেখিছেনে কেনেকৈ দিছোঁ, কামিটো এনেকৈ দিবলৈ চেষ্টা কৰিব ওপৰমুৱাকৈ, তেতিয়া আমাৰ লেট্ৰিনবিলাক সোনকালে শ্লিপ হৈ তলত পৰিব। নহ'লে ওল্টাকৈ দিলে লেট্ৰিনবিলাক তাত লাগি ধৰে, তো লেট্ৰিনবিলাক লাগি থাকিব, সহজে তলত নপৰিব, তো তাৰ পৰা ফাংগাছ হ'ব। তো সেইকাৰণে আপোনালোকে কামিবিলাক ওল্টাই দিব, তেতিয়া সোনকালে শ্লিপ হৈ যায়, লেট্ৰিনটো এটা বেছি সময় ইয়াত নাথাকে আৰু লগতে পৰি যায়। তেনেকুৱা ছিষ্টেমত আপোনালোকে বনাব। তো কথাত ধৰিব পাৰিছে চাগে আমি ফাৰ্মখন কেনেকৈ বনাইছোঁ। এতিয়া আমাৰ মাজৰখন প্ৰায়খিনি হৈছেহি, এনেদৰে আমি বনাই আছোঁ। চাওক আপোনালোকে ভালকৈ কিমান বহলকৈ দিছোঁ আমি কামিটো, ধৰিব পাৰিছে। মই ভাবিছোঁ আপোনালোকে বুজি পাইছে, অলপ হ'লেও বুজি পাইছে, তেনেকৈ আপোনালোকে চাং ফাৰ্মখন বনাব পাৰিব। এই জোখটো দেখাই দিছোঁ চাওকচোন, আমি কিমান বহলৰ মূৰে দিছোঁ, আপোনালোকে ধৰিব পাৰিছে 8 ইঞ্চি। তো আপোনালোকেও তেনেকৈ দিবলৈ চেষ্টা কৰিব। মাজৰ কামিটোৰ কথা মই কৈ আছোঁ, যোনখন আপোনালোকে এখন চালি পাৰি দিব, মই সেইখনৰ কথা কৈ আছোঁ। এখন যিমান পাৰে বহল দিবলৈ চেষ্টা কৰিব। ইয়াৰ ওপৰততো নেট থাকিব, নহ'লে কি হ'ব, নেটৰ লেট্ৰিনটো তাত লাগি ধৰিব। সেইকাৰণে যিমান পাৰে বহল দিব চেষ্টা কৰিব। মই ভাবোঁ এইটো পাৰফেক্ট আছে, আমি এইখন পাৰফেক্টকৈ বনাইছোঁ। তো ঠিক আছে, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ধন্যবাদ।